নমস্কাৰ বন্ধু বান্ধৱীসকল, মই নিত্যনিৰঞ্জন বাই স্বাগতম আছোঁ মোৰ ইউটিউব চেনেললৈ। মানে আজি কৈছে পঞ্জাৱলৈ যাওঁ, পঞ্জাৱলৈ যাওঁ, একদম বাইক লৈ লৈছোঁ, পঞ্জাৱলৈ যাওঁ, মানে অকণমান বিশেষ দৰকাৰ আছে পঞ্জাৱলৈ, একদম আজি সাজি কাচি ওলাইছোঁ পঞ্জাৱলৈ। আৰু কিয় পঞ্জাৱলৈ যাওঁ চাব, আৰু বিশেষকৈ কাকডোঙাৰ মানুহে, হাতীয়াখোৱা মানুহে আৰু দেৰগাঁও মানুহে কিন্তু ভিডিঅ'টো চাব, উপকৃত হ'ব, উপকৃত হ'ব। দেৰগাঁও নহ'লেও হাতীয়াখোৱা আৰু কাকডোঙাৰ মানুহ কিন্তু উপকৃত হ'ব। মই পঞ্জাৱলৈ গ'লে আপোনালোকৰ কেনেকুৱা উপকৃত হ'ব গৈ গৈ কৈ আছোঁ, আপোনালোকে চাব খালি, ভিডিঅ'টো কণ্টিনিউ কৰি আছোঁ। এতিয়া পালোহি পঞ্জাৱ, মানে এইফালে পঞ্জাৱ, এই পঞ্জাৱ আছে, পঞ্জাৱ পালোহি। আৰু মোৰ লগত পঞ্জাৱলৈ আহিছে ৰাজু দা, আৰু এখেত আহিছে আমাৰ ওচৰৰে হাতীয়াখোৱাৰে। মানে মই কৈ থৈ আহিছো পঞ্জাৱলৈ যাওঁ, পইচা লৈ মানুহগৈ, হয় নহয়, পইচা লৈ মানুহগৈ। আৰু আমাৰ মোৰ ভাইটি এটাই পঞ্জাৱত মানে বেংক খুলিছে, বেংকৰ শাখা খুলিছে, দেই দেখাই দিছোঁ। প্ৰথমতে আঁকি পেলাওঁ, পিছপেলাওঁ ব্লগ এটা বনাইছোঁ কাকডোঙাৰ। যেতিয়া কোনোবা যদি পঞ্জাৱ বেংকত একাউণ্ট খুলিলে ভয়ো কৰিছে, টেনশ্যন নাই আৰু, পইচা লৈ পাৰিব। মানে এতিয়া ধৰক বেংকলৈ নাহিলেও হ'ব, আধাৰ লিংক থাকিলে যিকোনো বেংকৰ পাৰিব। আৰু মানে পাছবুক যদি আপোনালোকে খুলিম বুলি আহিছে, কিমান কিমান লাগিব পাছবুক খুলিলে? যিকোনো বেংকৰ মানে যিকোনো বেংকৰ যদি ট্ৰেঞ্চফাৰ কৰিবলৈ হয়, মানে পঞ্জাৱ বেংকলৈ লগা লগ 10 মিনিটত কাম চফা। তেনেহ'লে সেইটোৱে, মানে ছাত্ৰ ছাত্ৰী পঢ়ি থকা হ'ল বিভিন্ন কাৰণত। ধৰক আজি এতিয়া ধৰক কিছুমান বেংকত একাউণ্ট এটা খুলিবলৈ গ'লে বিভিন্ন ধেৰ নিয়ম আছে। আজি কাইলৈ পাছবুক দিম, আজি নম্বৰ দিওঁ, মানে লাইন পাতি থাকিব লাগে। কিন্তু ইয়াত লাইন পাতিবলৈ কাৰণে ৰ'বা, আঁকি ববিলে আহিলেই হ'ল, পাছবুক খোলক, আৰু বাকী কি কি ফৰ্মেট থাকিব, পাছবুকৰ চিষ্টেমটো থাকিব, মানে ট্ৰেঞ্চফাৰ থাকিব, একাউণ্ট খোলা থাকিব, তোমাৰ যোগেদি হ'ব। তোমালোক শুভেচ্ছা থাকিল, শুভেচ্ছা থাকিল দেই, ধুনীয়া এটা মানে ৰাইজৰ কামৰ কাৰণে এই ভিডিঅ'টো, মানে ৰাইজক কাম আহিব ন, কিবা নহয় কিবা এটা কাম আহিব, নাই জানো। এতিয়া মোৰ লগত আছে আমাৰ ওচৰৰে কলেজৰ এখেতো, কলেজৰ এখেতো, কলেজৰ কিবা এটা কৈ দিয়ক শুভেচ্ছামূলক ৰাইজক, ধৰি লওক নালাগে, কৈ দিয়ক, কৈ দিয়ক কেনেকুৱা লাগিছে, একাউণ্ট খুলিব নাই আপুনি, একাউণ্টটো খুলিব লাগিব, আৰু ময়ো একাউণ্ট এটা খুলিব লাগিব দেই, একাউণ্ট এটা খুলিব লাগিব। এতিয়া পঞ্জাৱলৈ যোৱা যোৱা লাগিব, এতিয়া ইণ্ডিয়ান বেংকত আছে, মানে ইণ্ডিয়াতে থাকো দেখা নালাগে, মানে ইণ্ডিয়াৰ মানে যিকোনো চবতে যোৱা নিচিনা লাগিছে। এতিয়া পঞ্জাৱত খুলি ল'ম, পঞ্জাৱলৈ যোৱা নিচিনা লাগিব। শুভেচ্ছা থাকিল, কলেজৰ বিষয়বী আছে, তেওঁলোকৰ ফালৰ পৰা কিবা এটা ক'ব। মই গোলাঘাট পূৰ্বাঞ্চলী মহাবিদ্যালয় হৈ তেওঁলোক শুভেচ্ছা দিছিলোঁ আজি এই চি এছ চি চেণ্টাৰটোৰ কাৰণে, যিহেতু তেওঁ আমাৰ মহাবিদ্যালয়ৰ এজন প্ৰাক্তন ছাত্ৰ, আজি এই ব্যৱসায়টো তেওঁ হাতত লৈ পেলাই স্থানীয় ৰাইজ তথা অঞ্চলটোৰ উন্নতি কৰে, যিটো মহান মহৎ উদ্দেশ্যলৈ ইয়াত এই স্থানটোত প্ৰতিষ্ঠিত হ'ব খুজিছে। এই প্ৰতিষ্ঠিত ব্যৱসায়টো তেওঁ যাতে সফল হয় তাৰ কাৰণে মই ভগৱানৰ ওচৰত আশীৰ্বাদ বিচাৰি তেওঁৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিব। আৰু এটা কথা, আমাৰ নিবনুৱা একাডেমি 12 লাখত পঢ়াইছিলে না, 12 লাখ চাকৰি দিছিলে, 12 লাখ চাকৰি, 12 লাখ পোষ্ট ওলালে দিছিলে, কিন্তু নেপালে, বহি থকা নাই আকৌ চৰকাৰে চাকৰিলে আশা কৰিলে, চৰকাৰে চাকৰি দিব, কিন্তু পুৰণা চাকৰি কিছুমান কাটি আছে আকৌ, আৰু পেট থকা যেনেকে আজিকালি পেট থকা চাকৰিয়াল কাটি আছে, সেইবিলাকক কাটি কাটি আমাক দি আছে, কিন্তু সেইবিলাককো পেটটো মাৰিছেই মই, হয় নহয়। এই আজিকালি নতুন গান এটা আছে, এফালে চামুচাই দিছে, বেলচাই মাৰিছে, সেইকাৰণে সেইকাৰণে চৰকাৰলে আশা কৰি লাভ নাই, তেখেতৰ আঁকিবৰ নিচিনাকে সকলো সকলো নিবনুৱাই নিজৰ কামটো নিজে বাছি লওক, কিন্তু চৰকাৰলে প্ৰথম আৰম্ভণি 18,000 পৰা যদি মই 40,000 টকালৈকে চাকৰি কৰিম বুলি আহিছে, 60,000 কিন্তু লাভ নহ'ব, প্ৰথম বোলে 18,000 টকাৰ আৰম্ভণি, ফিনিচিং কৰিবলৈ 60,000 পাম, লাইফটো চৰকাৰকে দি দিলা, ঘৰত একো কাম কৰিব নোৱাৰিব, সেইকাৰণে নিজেই ব্যৱসায় কৰক। নাই সেইটো অসম চফা ঠান বান না চফা, আকৌ কোনোবাই দেখিলে আমাৰ আকৌ চৰকাৰ ঢুকাই বিয়া বুলি এইটো কি গাইছে, হয় নহয়। মানে নৱপ্ৰজন্মৰ কাৰণে এইটো ভাল পদক্ষেপ, যে ফৰ্টগ্ৰেডৰ চাকৰি দিলে, কিন্তু চাকৰি নাপালে বহি নাথাকিলে, কিন্তু এটা ছাৰ্ভিচ চেণ্টাৰ মানে পঞ্জাৱ বেংকৰ এটা শাখা খুলি লৈছে। ভিডিঅ'টো বনাইছোঁ চাব, দেখাই আছো, এওঁলোকৰ কোনোবাজনবি আহিব, এইবোৰ লগাই দিম চাব খালি। তাৰপিছত তেখেতৰ লগতে আছে তেখেতৰ মই ভিডিঅ'হে কৰিছো, চি এছ পি টো ইয়াত ইনগ্ৰেচন হ'ল, এটা চেণ্টাৰ হ'ল,
সেই আমার কারণে গোটেই স্থানীয় বাসিন্দার কারণে খুব ভাল হব, কারণ ব্যাংকত যায় শাড়ি পাতি মানে পয়সা উলার একটা আজিকালি মানে একটা কারোর সময় নাই আর বহু কষ্টযুক্ত কার্য। আর আমার গ্রামীণ অঞ্চলত বিশেষকে গ্রামীণ অঞ্চলত এনেকা একটা সেন্টার খুবই দরকার আছিল। তো এই হলে মানে খুব ভাল এই কারণে হয় যে ক্যাশ ট্রানজেকশন কোনো করব না, আর হঠাৎ ক্যাশ দরকার হলে উপযুক্ত সময় মানে লাগতিয়াল পয়সা পাওয়া যায় আর ইয়ার যান কাম চলাব কারণে লাগে। আর অনলাইন ট্রানজেকশন চলি আছে, আর ব্যাংকের যা সর সুরা কাম থাকে পাসবুক আপডেট করব লাগে, নতুন একাউন্ট খুলব লাগে, এইবিল ব্যাংকরে লড় মারিব নালাগে, আমার সিসপিসেট আহিলে সকল কাম হয়ে যায়। এটা আর আমার পয়সা পাতি উলিয়ালো, একটু উলিয়ালে 50,000 মান, আর একটু উলিয়ালে 1.5 লাখ টাকা উলিয়ালে মানে সকলে উলিয়ালে, আর একটু আছে সহযোগী রাজুদাও আছে, রাজুদা পয়সা উলিয়ালে ভরালে না, একটু পয়সা টাকা মানুষ খালি একটা উলিয়াব নিবিচার ভরাব বিচার দি, আর খুলু নাহনি বা এই যে পয়সা উলিয়াবল না ভাব উলিয়ালে, একটু বহুত উলিয়ালে। শুভেচ্ছা থাকিল, ভিডিওটো শেয়ার করব, কাকডুঙা আর হাতিয়া খোয়া ঢেকিয়াল ঢেকিয়ালের রাইজর কিছু কিছু সুবিধা হবো।